যদি সঁচাকে দেশ বচাব লাগে, জাতি আৰু জনগণক বচাব লাগে, তেতিয়াহ'লে আমি এবাৰ এক হ'ব লাগিব। হিমন্ত বিশ্ব শর্মাই 2024 নির্বাচনৰ রিজাল্ট দিয়াৰ দিনা কান্দিবলগীয়া পৰিস্থিতি হ'ব। কালি মিটিংখনত তেওঁলোকৰ কলিজাটো কপি গৈছে আৰু এবাৰ ৰাজ্যদলে ইলেকশ্যন নাই। 2024 নির্বাচনত আমি 15টা রাজনৈতিক দলে, বিরোধী রাজনৈতিক দলে কেনেকে জয়ী হ'ব পাৰিম সেই সম্পৰ্কত আমাৰ নিজৰ ভিতৰত যিবিলাক কথা পাতিব লাগে, দলৰ নেতৃবৰ্গৰ মাজত যিবিলাক কথা পাতিব লাগে, সেই কথাবিলাক আন্তৰিকতাৰে খোলাখুলিকৈ সকলোবিলাক আমাৰ কাৰ কি দুৰ্বলতা আছে, কাৰ কি সবলতা আছে, আমাৰ কোনটো পইণ্টত আমি দুৰ্বল, গোটেইবিলাক কথা আলোচনা কৰিছোঁ। বেলেগ একো নাই। ইলেকশ্যনটোত আপোনালোকে সকলোৱে জানে যে এইবাৰ বিজেপিক হৰুৱাবই লাগিব দেশৰ কাৰণে। ভাৰতখন যদি বচাব লাগে, দেশখন যদি বচাব লাগে, তেতিয়াহ'লে বিজেপিক এবাৰ পৰাভূত কৰিবই লাগিব। নহ'লে আমাৰ দেশো নাবাচে, আমাৰ জাতিও নাবাচে, আমাৰ সংবিধান নাবাচে, আমাৰ দেশখন এখন একেবাৰে মৌলবাদী দেশত, ধৰ্মীয় মৌলবাদী দেশত পৰিণত হ'ব, ডিক্টেটৰশ্বিপ আহিব। গতিকে যদি সঁচাকে দেশ বচাব লাগে, জাতি আৰু জনগণক বচাব লাগে, তেতিয়াহ'লে আমি এবাৰ একলগ হ'ব লাগিব। কালিৰ দিনটোত আপোনালোকে গুৰুত্বপূৰ্ণ এখন বৈঠকত মিলিত হৈছিল, তাৰপিছতে আপুনি সংবাদ মাধ্যমত কৈছিলে যে আপুনি যোৰহাট সমষ্টিৰ পৰা নিৰ্বাচন নেখেলে। তাৰপাছতেই সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা এটা ফেচবুকত বা সমাজ তেওঁ সংবাদ মাধ্যমত মন্তব্য কৰিছে যে অখিল গগৈ পৰাজয় স্বীকাৰ কৰিছে, যাৰ বাবে অখিল গগৈ যোৰহাট সমষ্টিৰ পৰা তেওঁ নিৰ্বাচন নেখেলে। মানে কালিৰ দিনটো আচলতে আমাৰ জয়ৰ প্ৰথমটো দিন। কালিৰ দিনটোত আমি যিখিনি ষ্ট্ৰেটেজি ল'লোঁ, কালিতো ব্যাপক ৰূপত চিঞৰি আছিলে নে নাই পীযুষ হাজৰিকাই, হিমন্ত বিশ্ব শৰ্মাই, তাৰপিছত বদৰুদ্দিন আজমলে, যে কালিৰ দিনটোৱে আমাৰ শেষ দিন আছিলে। কিন্তু কালিৰ দিনটোতে আমাৰ আটাইতকৈ বেছি ভাল আন্তৰিক সম্পৰ্ক হ'ল, আটাইতকৈ ভাল সম্পৰ্ক হৈছে। মানে আগততো আমি ফৰ্মেল নিচিনা কথা পাতি আছিলোঁ, কালিৰ দিনটোত আমাৰ ইমান আন্তৰিকতা বাঢ়ি গ'ল যে আজি আপোনালোকে দেখিছিলে নে নাই আমি তিনিটাই কেনেকৈ কথা পাতি আছিলোঁ। আমি তিনিটাই কেনেকৈ কথা পাতি আছিলোঁ দেখিছিলে নে নাই, হয়নে নহয়? ককাই ভাইৰ নিচিনা আমি হৈ গ'লোঁ নে নাই? কালিৰ দিনটোৰ পৰা এই ঘটনাটো ঘটিছিল। মানে এতিয়া আমি কনফাৰ্ম হৈ গ'লোঁ যে আমি বিজেপি পৰাভূত কৰিব পাৰিম, আৰু কেনেকৈ পৰাভূত কৰিব লাগিব তাৰ কাৰণে মানুহৰ মাজলৈ কি কথা যাব লাগিব, মানুহে কি বিচাৰিছে, আমাৰ কাৰ দুৰ্বলতা আছে, কাৰ সবলতা আছে, এই গোটেই কথাবিলাক আমি পাতিছোঁ। আৰু আপোনালোকক মই কৈ থৈছোঁ, চাই থাকক। হ্যাঁ, বহুত দিন ধৰি অসমত কাম কৰি আছোঁ নহয় ৰাইজৰ লগত, আপোনালোকক কৈ থৈছোঁ চাওক, ৰাইজে এবাৰ বিচাৰিছে যে বিজেপিক আমি সমূহীয়াভাৱে চেলেঞ্জ কৰিব লাগে, প্ৰত্যাহ্বান জনাব লাগে। আমি প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছোঁ, আৰু ৰাইজে এবাৰ মেজিক দেখুৱাই দিব বিজেপিৰ অদম্ভ অহংকাৰ। হিমন্ত বিশ্ব শৰ্মাই যে 2.5টা ছিটত আমি জিকিম এনেকুৱা ধৰণৰ যে বক্তব্য কৈ আছে, 11.5টা ছিটত যে তেওঁ জিকিব এনেকুৱা ধৰণৰ অদ্ভুত বক্তব্য কৈ আছে, হিমন্ত বিশ্ব শৰ্মাই 2024 নিৰ্বাচনৰ ৰিজাল্ট দিয়াৰ দিনা কান্দিবলগীয়া পৰিস্থিতি হ'ব। আপোনালোকে চাই থাকক, যিটো দম্ভ আহিছে নহয়, সেই দম্ভৰ পতন ঘটিব চাওক। কাৰণ ৰাইজে এতিয়া একদম, ৰাইজ মানে উন্মুখ হৈ আছে, আমি মানে ৰাজনৈতিক দলবিলাকে সাজু হ'ব পৰা নাই, ৰাইজ উন্মুখ হৈ ৰৈ আছে যে এবাৰ আমি বিজেপিক পৰাভূত কৰিব লাগে, সকলোবিলাক একলগ হৈ গ'লে আমি পৰাভূত কৰিম। তাৰ আধাৰটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি আন্তৰিকভাৱে কথা পাতিছোঁ, এবাৰ জিকিম। বিজেপিয়ে ভয় খাইছে নেকি? ভয় নাখালে এইবিলাক কথা কৈ থাকিব নেকি? হ্যাঁ, চকচোন, আপোনাৰ চবেই কৈছে, কোনজনে কোৱা নাই? হিমন্ত বিশ্ব শৰ্মা, বদৰুদ্দিন আজমল, আপোনালোকে সকলোৱে জানে যে হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলে মিলি মিলি কথাখিনি কয়, মিলি ভকত বুলি আপোনালোকে সকলোৱে জানে। একে কথা হৈছে নে নাই বাৰু? পীযুষ হাজৰিকা, জয়ন্ত মল্লবৰুৱা, প্ৰবিত্ৰ কি ক'লে, বৰবিত্ৰ মাৰ্ঘেৰিটা, যিমানবিলাক আছে চবেই কি কি কৈ আছে। ভয় নাখালে, সৰু সুৰা কথা ক'লে মানে ইমান কথা ক'লে জানে। কালি মিটিংখনত তেওঁলোকৰ কলিজাটো কপি গৈছে প্ৰতি মুহূৰ্ততে, প্ৰতি মুহূৰ্ততে কালে কালে কি কি ফোন কৰি আছেতো আমি খবৰ পাই আছোঁ নহয় চব। ইমান ভয় খাইছে বিজেপিয়ে, ইমান ভয় খাইছে কালি মিটিংখনৰ কাৰণে। সেইকাৰণে তেওঁলোকে কালি মিটিংখন আমাৰ শেষ বুলি ভাবিছিলে। কালি আমাৰ সম্পৰ্কৰ আৰম্ভণি হ'ল, আন্তৰিক সম্পৰ্কৰ আৰম্ভণি, আৰু আমাৰ এতিয়া সম্পৰ্কটো এনেকুৱা দৃঢ় আৰু এনেকুৱা আন্তৰিক হ'ল, 2024 আমি বিজেপিক পৰাভূত কৰিব পাৰিম বুলি আমি আন্তৰিকতাৰে এতিয়া বিশ্বাস কৰিছোঁ। আৰু সেইকাৰণে আমি গোটেইকেইজনে কথা বতৰা পাতি কেনেকৈ আমি জিকিম তাৰ ষ্ট্ৰেটেজি নিৰূপণ কৰিব লাগে। ৰাইজৰ দলে কেইখন বিচাৰিব? আমি এখনো নিবিচাৰোঁ, এবাৰ ৰাইজৰ দলে ইলেকশ্যন নেখেলোঁ। হ্যাঁ, তাৰ কাৰণে আপোনালোকে জানে যে ৰাইজৰ দলৰ ভিতৰত সাংঘাতিক ধৰণৰ ক্ষোভ হৈছে। হ্যাঁ, সাংঘাতিক ধৰণৰ ক্ষোভ হৈছে আমাৰ দলৰ ভিতৰত।
ইমান ডাঙৰ ক্ৰুগ হৈছে যে মই আপোনালোকক বৰ্ণনা কৰিব নোৱাৰোঁ, আমি ইলেকশ্যন নেখেলিম বুলি কোৱাৰ কাৰণে। কিন্তু তাৰ পাছতো আমাৰ দলে সমূহীয়াভাৱে সিদ্ধান্ত, আমি অহা 3 তাৰিখে হেৰিও দিছোঁ, কি কয় আমাৰ জেনেৰেল কাউন্সিলো দিছোঁ। জেনেৰেল কাউন্সিলত আমি খুব ধুনীয়াকৈ সিদ্ধান্ত ল'লোঁ, আমি এইবাৰ ছিটত লাগি নাথাকোঁ, এইবাৰ আমি বিজেপিক পৰাভূত কৰিবলৈ লাগিছোঁ। আৰু বিজেপিক পৰাভূত কৰিবৰ কাৰণে আমি কংগ্ৰেছ, ৰাইজৰ দল, অসম জাতীয় পৰিষদ, তৃণমূল কংগ্ৰেছ, আম আদমি পাৰ্টি, যিমানবিলাক CPIM, CPIML, CPI, যিমানবিলাক পাৰ্টি আমি আছোঁ, চব পাৰ্টি একলগ হৈছোঁ, সৰু বৰ সকলোবিলাক পাৰ্টি একলগ হৈছোঁ। তেওঁলোকে আমাক ইনচাল্ট কৰি আছিলে নহয়, ক্লাব বুলি কৈছিলে নহয়, এতিয়া তেওঁলোকে গম পাব যে এইটো ক্লাব নে তেওঁলোক ক্লাবত পৰিণত হ'ব। কেইদিনমানৰ পাছত ৰাইজে দেখুৱাই দিব, ৰাইজ উন্মুখ হৈ আছে, ৰাইজক যিমান অত্যাচাৰ কৰিছে, মূল্যবৃদ্ধি কেনেকুৱা বাৰু, হয়নে? প্ৰত্যেকজন মানুহৰ চলিব নোৱাৰা অৱস্থা হৈছে নে নাই বাৰু কওকচোন, পৰিস্থিতি খুব বেয়া হয়নে নহয়? এফালৰ পৰা দেশৰ বস্তুবিলাক এফালৰ পৰা বিক্ৰী কৰি গৈছে নে নাই মোদী চৰকাৰে? মানুহ এতিয়া উন্মুখ হৈ আছে, চব বস্তু নাইকিয়া কৰিবৰ কাৰণে হিন্দু মুছলমান লগাই থাকে নে নাই? আৰে কিমান হিন্দু মুছলমান খেলিব, ইমান হিন্দু মুছলমান খেলি থাকিলেতো কোনো পধ্যে নাবাচিব ন মানুহ। গতিকে এতিয়া মানুহ উন্মুখ হৈছে বিজেপিক বিদায় দিবলৈ, আৰু বিদায় দিবৰ কাৰণে যিবিলাক কথা আন্তৰিকভাৱে পাতিব লাগে, সেই আন্তৰিকতাৰ কালিৰ দিনটোৰ পৰা আৰম্ভণি ঘটিছে, আৰু 2024ত সেইকাৰণে আমি বিজেপিক পৰাভূত কৰিব পাৰিম বুলি ভাবিছোঁ।